আজি আমি এই ভিডিঅ'টোত ভ্যালুৱেশ্যন অফ গুডউইলৰ যিটো সেকেন্ড মেথড that is সুপাৰ প্ৰফিট মেথড তাৰ বিষয়ে আলোচনা কৰিম। সুপাৰ প্ৰফিট মেথডেৰে গুডউইল কেনেদৰে উলিয়ায় তাক জানাৰ আগতে তোমালোকে জানিব লাগিব সুপাৰ প্ৰফিটৰ মিনিংটো কি। ধৰি লোৱা তুমি বিজনেছত যিমান টকা লগাইছা সেই টকাৰে প্ৰফিট হ'ব লাগে 50,000। That is normally তুমি আৰ্ন কৰিব লাগে 50,000 but actually তোমাৰ প্ৰফিট হৈছে 70,000। মানে নৰ্মেল প্ৰফিট যিমান হ'ব লাগিছিল তাতকৈ বেছিকে তোমাৰ প্ৰফিট হ'ল। কিমান বেছিকে হ'ল? 20,000। এই 20,000ক ক'ব সুপাৰ প্ৰফিট। That is সুপাৰ প্ৰফিটৰ ফৰ্মুলাটো হৈছে সুপাৰ প্ৰফিট ইকুৱেলছ actual profit বা actual average profit minus normal profit। সুপাৰ প্ৰফিটৰ মিনিংটো এনেদৰে কোৱা হয় যে the excess of actual profit over normal profit। এতিয়া সুপাৰ প্ৰফিটেৰে গুডউইলৰ ভ্যালু কেনেদৰে উলিওৱা হয়? গুডউইল is equal to সুপাৰ প্ৰফিট মেথডেৰে গুডউইল উলিওৱা ফৰ্মুলাটো হৈছে সুপাৰ প্ৰফিট ইনটু নাম্বাৰ অফ পাৰ্চেজ ইয়াৰ্ছ বা নাম্বাৰ অফ ইয়াৰ্ছ পাৰ্চেজ। এতিয়া আমি সুপাৰ প্ৰফিট মেথডৰ এটা প্ৰব্লেম সলভ কৰিম। এই প্ৰব্লেমটোত দিয়া আছে the capital employed by a firm is rupees 4 lakhs। মানে ফাৰ্মখনে 4 লাখ টকা কেপিটেল লগাইছে and it earned an average profit of rupees 55,000 during the last 5 years। মানে লাষ্ট 5 বছৰত ফাৰ্মখনৰ এভাৰেজ প্ৰফিট 55,000। Calculate the value of goodwill by 4 years purchase of super profit if market rate of return in similar business is 10%। So ইয়াতে চোৱা ফাৰ্মখনে কিমান টকা লগাইছে? ফাৰ্মখনে লগাইছে 4 লাখ টকা আৰু ফাৰ্মখনে যিটো টাইপৰ বিজনেছ কৰে সেইটো টাইপৰ বিজনেছত 10% প্ৰফিট হয়। That is normal rate of return 10%। So 4 লাখ লগালে নৰ্মেলি 10% কিমান প্ৰফিট হ'ব লাগে? 40,000। বাট ফাৰ্মখনে কিমান প্ৰফিট আৰ্ন কৰিছে? 55,000। মানে ফাৰ্মখনে সুপাৰ প্ৰফিট আৰ্ন কৰিছে। সো ফাৰ্ষ্টতে আমি সুপাৰ প্ৰফিট উলিয়াই লওঁ। Given capital employed rupees 4 lakhs, normal rate of return 10%। Therefore normal profit কিমান হ'ব? যে 4 lakhs into 10% rupees 40,000। এতিয়া উলিয়াব লাগিব সুপাৰ প্ৰফিট। Therefore সুপাৰ প্ৰফিট is equal to actual profit minus normal profit। ফাৰ্মখনে একচুৱেলি কিমান প্ৰফিট আৰ্ন কৰিছিল? যে 55,000। সো 55,000 মাইনাছ নৰ্মেল প্ৰফিট 40,000। That is ফাৰ্মখনে সুপাৰ প্ৰফিট আৰ্ন কৰে কিমান? যে rupees 15,000। এতিয়া আমি গুডউইলৰ ভ্যালু উলিয়াম। Therefore goodwill is equal to super profit into number of years purchase। super profit কিমান? 15,000 into number of years purchase। ইয়াতে কিমান দিয়া আছে? ইয়াতে কৈছে যে calculate the value of goodwill by 4 years purchase of super profit। That is আমি super profitক 4 এৰে মাল্টিপ্লাই কৰিব লাগিব। সো গুডউইলৰ ভ্যালু কিমান হ'ব? যে rupees 60,000। এতিয়া তোমালোকক ক'ব গৈ আছো যে গুডউইলৰ ভ্যালু উলিয়ালে আমি এই মেথডটোত সুপাৰ প্ৰফিটক নাম্বাৰ অফ ইয়াৰ্ছ পাৰ্চেজেৰে কিয় মাল্টিপ্লাই কৰোঁ? ধৰি লোৱা আমাৰ যিখন ফাৰ্ম আমি ফাৰ্মখন বেলেগক বিক্ৰী কৰিম। এতিয়া বেলেগক যেতিয়া ফাৰ্মখন বিক্ৰী কৰিম সিহঁতৰ পৰা আমি কিমান পইচা ল'ম?
আমাৰ নেট এছেটছ যিমান আছে সিমান ল'ম নে অলপ বেছিকে ল'ম। ধৰি লোৱা আমাৰ ফাৰ্মখনৰ নেট এছেটছৰ ভেলু 5 লাখ টকা। যদি আমাৰ ফাৰ্মৰ আগৰ পৰাই ৰেপুটেশ্যন বা গুডউইল আছে, তেতিয়া আমি যাক বিক্ৰী কৰোঁ আমাৰ ফাৰ্মখন, আমি সিহঁতৰ পৰা 5 লাখ নহয় বেছিকে ল'ম। এতিয়া চোৱা, আমি সিহঁতৰ পৰা কিমান এমাউণ্ট বেছি ল'ম। আমি ধৰি লৈছোঁ যে আমাৰ ফাৰ্মখনৰ এক্সিষ্টিং যিটো ৰেপুটেশ্যন বা এক্সিষ্টিং যিটো লোকেশ্যন, সেইটোৰ এডভান্টেজ লৈ যোনে আমাৰ ফাৰ্মখন কিনিব সি আৰামছে 4 বছৰ নৰ্মেল প্ৰফিটতকৈ বেছি প্ৰফিট আৰ্ণ কৰিব পাৰিব। ডেট ইজ আমাৰ পৰা ফাৰ্মখন যোনে কিনিব সি নেক্সট 4 ইয়াৰ্ছত 60,000 ছুপাৰ প্ৰফিট আৰ্ণ কৰিব। চ' আমি কি কৰিম যে আমাৰ ফাৰ্মখন বেচাৰ টাইমত আমি 60,000 ৰুপিজ বেছিকে লৈ ল'ম। যদি আজিৰ ডেটত আমাৰ ফাৰ্মখনৰ ভেলু 5 লাখ টকা বা আমাৰ ফাৰ্মৰ আজিৰ ডেটত নেট এছেটছ 5 লাখ টকা, আমি যদি ফাৰ্মখন বেলেগক বিক্ৰী কৰোঁ সিহঁতৰ পৰা 5,60,000 ল'ম। মানে আমাৰ ফাৰ্মখন 5,60,000ত বিক্ৰী কৰিম। চ' গুডউইলৰ ভেলু উলিয়ালে ছুপাৰ প্ৰফিটৰ লগত নাম্বাৰ অফ ইয়াৰ্ছ পাৰ্চেছ মাল্টিপ্লাই কৰা হয়। চ' ছুপাৰ প্ৰফিট মেথডেৰে গুডউইলৰ ভেলু এনেদৰে উলিওৱা হয়। গুডউইল ভেলুৱেশ্যনৰ নেক্সট মেথডটো হৈছে কেপিটেলাইজেশ্যন মেথড। যদি তোমালোকে কেপিটেলাইজেশ্যন মেথডটোৰে গুডউইল কেনেদৰে উলিওৱা হয় শিকিব বিচাৰিছা, তেনেহ'লে এই ভিডিঅ'টোত ক্লিক কৰা। আজিৰ বাবে ইমানেই। থেংক ইউ।